গুড মৰ্ণিং, সকলো ভালে আছেনে? আপোনালোকৰ দীপাৱলী দেখি দেখি পেলাই মনটো ইমান বেছি বেয়া লাগিছে নহয়, ইণ্ডিয়ালৈ যাওঁ লাগিছে। তথাপিও ইয়াত আমাৰ মন্দিৰ আছে, মন্দিৰলৈকে মই আহিলোঁ। আহক আপোনালোককো দেখাওঁ ইয়াৰ পৰিৱেশটো। আজি লক্ষ্মী পূজা হৈ আছে ইয়াত, আৰু মা লক্ষ্মীৰ ফটো প্ৰতিগৰাকী নাৰীৰ সন্মুখত ৰখা হৈছে আৰু তেওঁলোকে ইয়াৰ পৰা পূজা কৰিছে। আৰু মই আপোনালোকক জুম কৰিব পৰা নাই কাৰণ ইয়াত ভিডিঅ' কৰিবলৈ এলাও নকৰে, তথাপিও মই মনে মনে কৰিছোঁ। মন্দিৰৰ বাহিৰৰ পৰিৱেশটো এবাৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। ৰ'ব, আমাৰ ইয়াত দেৱালী উদযাপন কৰি আছো, ইয়াত বহুত মানুহ আহিছে, মন্দিৰত আহিছে, আৰু পূজা বেছি ভাল লাগিছে, একো শুনা নাই কিন্তু। কেনেকুৱা লাগিছে আমাৰ ইউএছৰ দীপাৱলী চাই পেলাই কেনেকুৱা লাগিছে? এয়া সকলোৱে ইয়াত উদযাপন কৰিছে আৰু আহি খুবেই বেছি ভাল লাগিছে। আপোনালোকে মই দেখাওঁ। Areas. Please do not light the fire pits outside of the designated areas. For safety purposes, we will allow the use of. খুবই বেছি ভাল লাগিলে, বহুত এনজয় কৰিলোঁ। সঁচা কথা ক'বলৈ গ'লে একদম ইয়াত থকা যেন লাগিলে অকণমান সময়ৰ কাৰণে। এতিয়া আমাৰ খুব ভোক লাগিছে। এয়া হৈছে আপোনাৰ ইয়াত থালি চিষ্টেম কৰিছে, তাকে নিবলৈ আহিলোঁ। এয়া মই আপোনালোকক এবাৰ দেখাই দিওঁ। ইয়াত আছে বিৰিয়ানী, হোৱাইট ৰাইচ আৰু বিভিন্ন তিনি চাৰিটা বিধৰ চব্জি আছে, ৰুটি আছে। আৰু এই প্ৰতিখনৰ দাম হৈছে আপোনাৰ $10। আৰু চুইট লোৱা হৈছে, মিঠাই অলপ ল'লোঁ, তাতে আপোনাৰ $6। আমি আহি পালোহি, খুবেই বেছি ভাল লাগিলে। মই ভবাই নাছিলোঁ যে এনেকুৱা এটা সুন্দৰ পৰিৱেশ পাম বুলি। মহেশে মোক ছাৰপ্ৰাইজ দিলে। আৰু আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। সকলোলে দীপাৱলী শুভেচ্ছা থাকিল, ভগৱানে সকলোকে ভালে ৰাখক, তাৰে কামনা কৰিলোঁ। হেপী দীপাৱলী।